নিশ্চয়কৈ আজি যেহেতু অতি অত্যাধুনিক এখন বাছ যাৰ নাম দিয়া হৈছে আসলে বায়ুজিত আৰু সেইখন নৰ্থ ইষ্ট যি মটৰ্ছ আছে সেই মটৰ্ছে আসলে মডিফাই কৰি পেলাই সেই বাছখন আজি মুকলি কৰিছে আৰু মুকলি অনুষ্ঠান আজি বিমানৰ তাজত অনুষ্ঠিত হৈছে আৰু দেখা পোৱা গৈছে এখন অত্যাধুনিক প্ৰযুক্তিবিদ্যাৰে আসলে সেই বাছখন এখন নিৰ্মাণ কৰা হৈছে মই দেখাব খুজিম সেই ভিজুৱেলসমূহ য'ত সকলোখিনি সুবিধা পাব কোনো এজন কোনো এটা পৰিয়াল সৰু পৰিয়াল যদি এই বাছখনেৰে যদি ক'বলৈ যাত্ৰা কৰে তেতিয়াহ'লে তেওঁলোকৰ সকলো খাদ্য সামগ্ৰী থাকিব ইয়াতে এটা বেডৰুম থাকিব ইয়াতে অত্যাধুনিক লেট্ৰিন বাথৰুমৰ ব্যৱস্থা আছে যিকোনো লোকে ইয়াত ইয়াত লেট্ৰিন বাথৰুমৰ সেই সুবিধাখিনি গ্ৰহণ কৰিব পাৰিব তাৰ পৰৱৰ্তী সময়ত তেওঁলোকে যেতিয়া বিশ্ৰাম কৰিব পাৰিব কোনো এটা দূৰ দূৰণি স্থানলৈ গ'লে তেওঁলোকে সেই আচলতে এই ইয়াত যিসমূহ আচলতে ইয়াত ইয়াত এটা বেডৰুমৰ যিটো ব্যৱস্থা কৰা হৈছে প্ৰায় 6-7 লোক এই বাছখনত যাত্ৰা কৰিব পাৰিব আৰু দেখা পোৱা গৈছে যিগৰাকী স্বত্বাধিকাৰী নৰ্থ ইষ্ট মটৰ্ছৰ তেওঁ এটা কথা কৈছে যে আচলতে মুখ্যমন্ত্ৰীগৰাকীয়ে যদি মুখ্যমন্ত্ৰীগৰাকীয়ে এই বাহনখন যেতিয়া নিৰ্মাণ কৰি থকা হৈছিল তেতিয়াই তেওঁ প্ৰত্যক্ষ কৰিছিল আৰু সেই তেওঁলোকৰ সেই প্ৰচেষ্টাক যথেষ্ট শলাগ লৈছে যদি তেওঁ বিচাৰে মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু নিৰ্বাচনৰ বতৰ যদি সেই সময়ত যদি মুখ্যমন্ত্ৰীগৰাকীয়ে বিচাৰে যে তেওঁ বাহনখন লৈ কোনো কোনো স্থানত যিহেতু 7-8 তেওঁৰ নিৰ্বাচনী প্ৰচাৰত যাব বা তেনেধৰণৰ সভা সমিতিয়ে যায় গতিকে তেওঁ হয়তো ইয়াত এটা ৰেষ্ট ল'ব পাৰিব তেওঁৰ যি নিৰাপত্তাৰক্ষীসহ তেওঁ এটা দল ইয়াত যিহেতু যাব পাৰিব গতিকে তেনেধৰণৰ কিছু সুবিধাৰ কথা কোৱা হৈছে অত্যাধুনিক ইয়াত বিদেশৰ বহু সামগ্ৰী ইয়াত লগোৱা হৈছে আৰু প্ৰায় 200 কোটি টকা ব্যয় সাপেক্ষে আচলতে এই বাহনখন নিৰ্মাণ কৰি উলিয়াইছে গতিকে ইয়াত যিকোনো লোকে এই মুহূৰ্তলৈকে কিন্তু ইয়াৰ দাম বা ইয়াত এই গাড়ীখন যেতিয়া কোনোৱে ভাড়াত ল'ব বা কোনো লোকে নিব ইয়াৰ কিমান হ'ব মূল্য সেইখিনি কিন্তু এই মুহূৰ্তলৈকে নিৰ্ণয় কৰা নাই কেৱল মাত্ৰ আজি প্ৰদৰ্শনৰ বাবে যিহেতু তেওঁলোকে লৈ আহিছে এই বায়ুজিতখন আৰু দেখা পোৱা গৈছে সেই বায়ুজিতে এনেকুৱা এখন বাহন যিখন বাহনত আপুনি সকলোখিনি সুবিধাই আচলতে গ্ৰহণ কৰিব পাৰিব ইয়াত বিশ্ৰাম কৰিব পাৰিব যদি আপুনি বহু কিলোমিটাৰ যদি বাট যাত্ৰা কৰে যাত্ৰা কৰাৰ পাছত আপুনি সকলো তাত গৈ ৰখিব পাৰিব বা ইয়াত এখন মঞ্চ আছে সেই মঞ্চৰ ব্যৱস্থা মঞ্চৰ পৰা কোনো লোকক আপুনি সম্বোধন কৰিব পাৰিব গতিকে এই সকলোখিনি ব্যৱস্থাৰে অত্যাধুনিক বাছ ইয়াত যিহেতু ক'ব যিসমূহ ইয়াত ছিট ব্যৱহাৰ কৰিছে সেইসমূহ আচলতে বিশ্ৰাম কৰিব পৰা একো একোটা ছিট গতিকে সকলোখিনি আৰু যিগৰাকী চালক যাব তেওঁৰ কাৰণে এটা সুকীয়া কেবিন আছে এটা বেডৰুম আছে গতিকে আজিৰ দিনটোত সেইখন আচলতে মুকলি কৰি দিছে গতিকে দেখা পোৱা গৈছে যে নৰ্থ ইষ্ট মটৰ্ছৰ এটা প্ৰশংসনীয় পদক্ষেপ যে এখন বাহন প্ৰায় 200 কোটি টকা যিহেতু ব্যয় সাপেক্ষে এখন প্ৰস্তুত কৰি উলিয়াইছে গতিকে হয়তো মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী বতৰত এই বাহনখন ল'ব অসমৰ ইমূৰৰ পৰা কিমূৰলৈকে নিৰ্বাচনী প্ৰচাৰৰ কাৰণে যিহেতু যাব কোনো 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 প্ৰাৰ্থী গতিকে এই বাহনখন হ'লে হয়তো তেওঁ যথেষ্ট সুবিধা আৰাম কৰিব পাৰিব কোনো কোনো লোকক এই বাহনখনৰ পৰা আচলতে সম্বোধন কৰিব পাৰিব গতিকে এনেধৰণৰ এখন বাহন যিহেতু ইয়াত নিৰ্মাণ কৰি উলিয়াইছে আৰু নৰ্থ ইষ্ট মটৰ্ছে এয়া নিশ্চয় দেখি আছে যে এখন এটা বেডৰুম আৰু লগত এটা যিকোনো লোক বহিব পৰা এখন আচলতে এখন বাহনখন নিৰ্মাণ কৰি উলিয়াইছে গতিকে এই মুহূৰ্তত এই দৃশ্য আমি সেই বাহনখনৰ পৰা দেখালোঁ আৰু নৰ্থ ইষ্ট মটৰ্ছৰ তেওঁলোকে তেওঁৰ স্বত্বাধিকাৰীগৰাকীয়ে কৈছে যে তেওঁৰ যথেষ্ট পৰিকল্পনা আছে আৰু বাহন তেওঁ বনাব কিন্তু এইখন এখন বাহন যিখন বহিৰাষ্ট্ৰৰ বহু কোম্পেনীৰ পৰা তেওঁ কিছু সামগ্ৰী ক্ৰয় কৰি ইয়াত যিহেতু লগাইছে গতিকে এই মুহূৰ্তত আমি দৰ্শকসকলক দেখালোঁ এখন বায়ুজিতৰ ভিতৰৰ দৃশ্য হয়তো আপুনি আপোনাৰ বা আপোনাৰ কোনোবা পৰিয়ালে যদি বিচাৰে নিশ্চয়কৈ আপুনিও এই বাহনখন ভাড়াত লৈ কোনো দূৰ দূৰণি স্থানলৈ যাব পাৰিব গতিকে হয়তো কিছু দিন লাগিব কিন্তু সেই সময়খিনিৰ ভিতৰত আপুনি এই বাহনখনো ভাড়াত ল'ব পাৰিব।